1 জানুৱাৰী 2024 বৰ্তমান আমি এতিয়া চান্দুবি গাইজ আমি বহুত বজাৰ কৰিলো চাওক এইটো চাওক দেৰিকৈ হ'লেও আপোনালৈ নতুন বছৰৰ বহুত বহুত শুভেচ্ছা দেই হেল্ল' মই পলক এটা সৰু সুৰা ট্ৰেভেল ব্লগাৰ বুলি ক'ব পাৰে 1 জানুৱাৰীৰ দিনা ক'ত যাম বুলি ওলাই আহিছো চান্দুবিলৈ বুলি আমাৰ প্লেন আকৌ আগৰ পৰা নাথাকে দেই মিনিটত হৈ যায় মিনিটত আপুনি ভাবিছে চাগে মোৰ লগত আৰু কোন আছে মই কাৰ লগত গৈ আছো সেয়া হৈছে মোৰ এজন ছাৰ মেম নিক আৰু ফাৰুক দা পথাৰ পাহাৰ পাৰ কৰি আমি এতিয়া পাওঁহি ডাঙৰকৈ কোৱা প্ৰথম আহিছো মানে চান্দুবিলৈ আমি আগতে এবাৰ আহিছো কিন্তু মেলাত মই প্ৰথমবাৰ আহিছো ইয়াত লিখা আছে নাচিৰিবা এথনিক ফুড ভিলেজ নাচিৰিবা মানে কি বুজি নাপালো বহুত দিনৰ পিছত আজি মই বগৰীও দেখি পাহৰিয়ে গৈছিলো এইটো সময়ত যে বগৰীও লাগে দেখিতো খাওঁ লাগিলেই 10 টকাই লওক বগৰী ৰঙা ৰঙা বগৰীকেইটা দেখি আমাৰ আগতে সেই পুৰণা ঘৰত থকা বালিয়া বগৰীজোপালৈ মনত পৰি গ'ল নিকে মোক কানে কিবা এটা কৈছিল মই ভালকৈ বুজিয়ে নাপালো বলা খাওঁ বুলি কৈ এই আগত থকা গাহৰি মাছ পুৰি থকা একদম ধোঁৱা হৈ থকা দোকান কেইখনলৈ আগবাঢ়িল নিকে চাগে মোক কেকুৰা খাম বুলি কৈছিল আগতে ময়ো খাই বেয়া পাইছিলো আজি বোলো ময়ো খাই চাওঁ কিহৰ লগত এইটো কি হয় বা এইটো কি হয় এইটো হেৰি Sai-Mod মানে বটলকে কিনিব লাগিব কেই টকা তাৰ পাছত আৰু কি কেকুৰাৰ ওপৰত নেমু ৰস পেলাই পিয়াজ ধনিয়া দি আই হাই क्या माल है यार কি হল টেস্টি জুস ইস কেনেকা তিতা ন বলো তুমি খাব নোৱাৰা বহুত তিতা Sai-Mod এইবাৰ মই প্ৰথমবাৰ খাইছো মানে টেষ্ট কৰিছো ধুনীয়া আকৌ দেই মিঠা এই বস্তুটো ক'ৰ পৰা কেনেকৈ বনাই আপুনি যদি জানে প্লিজ কমেণ্টত লিখক আৰু যদি এইটো বস্তু চাবলৈও পাওঁ তেতিয়াতো আৰু ভাল কথা কাৰোবাৰ ঘৰত বনাই যদি মাতকচোন ইয়াক পৰো আপুং বুলিও কয় পৰো আপুং খাই মেলি আমি আগবাঢ়িলো একাপ চাহৰ সন্ধান বাকী কেইজনৰ কাৰণে মালটো মিহি নহয় মাগুৰ নেকি গোটেইখন ঘূৰিছো চাহৰ দোকান নাই আমিতো প্ৰথমতে ভাবিছিলো ইয়াত অকল আপুঙেই পাই নেকি গোটেইখন ঘূৰি মেলি লাষ্টত এখন যেনিবা পালো চাহ পিঠাৰ দোকান কি পিঠা হয় এইটো কুকাৰৰ পিঠা মাঘ বিহুৰ ফিল এটা আহিছে কিন্তু এইটো বোলে কুকাৰৰ পিঠা নাজানো আৰু দেই চাউলৰ গুৰি আৰু গুৰ দি বনাইছে গ্লাছৰ মই পিছে চাহ খোৱা নাই দেই 2 গিলাচ পৰুৱা পুং খাই চাহ খাব পাৰি নেকি বাৰু চাহ খাই মেলি বজাৰ কৰিছে মেমতে মইনো আৰু কি বজাৰ কৰিম অকলশৰীয়া প্ৰাণী ৰুমত কোনদিনা থাকো কোনদিনা নাথাকো মই নিজেই গম নাপাওঁ বহুত বজাৰ কৰিছে তেওঁলোকে গাঁৱৰ বস্তু যে ধুনীয়া লাগিছে ফাইনেলি আমি বহুত বজাৰ সমাৰ কৰি মেলি ওলালো নিকে এই পেপাৰটো কিনিছে কম আৰু ইয়াৰ পিছত বিশ্বাস কৰক এই পেপাৰটো কিনাৰ পাছৰ পৰা নিকৰ বাহিৰে বাকী গোটেই কেইটাৰে মোৰ চোৰ কামুৰি গৈছে একদম আহোঁতে এখন গোটেই পেপে পাপা পোৱালিখন এই বজাৰবোৰ মেলাৰ বাহিৰতো বহিছে ৰাস্তাৰ কাষে ইয়াৰ পৰাও বজাৰ কৰিছে মাংস কাটিবলৈ কাঠ এটুকুৰাও আনিছে মই আকৌ আমাৰ পাৰ্টিটো বুলি বেলেগ মানুহৰ লগতে কথা পাতি আহি আছো নহয় এইটোহে আচল বজাৰ মই আপোনালোক বুলিহে মানুহকেইটাৰ লগতে কথা পাতি গৈ আছো বহুত মানুহ গাইজ বহুত মানুহ গাড়ীৰ মাজে মাজে ভীমৰ গদাৰ নিচিনাকৈ তেজপাতখিনি লৈ আহি আছো এতিয়া আমাৰ বাহনখনৰ ওচৰলৈ গাইজ আমি বহুত বজাৰ কৰিলো চাওক এইটো চাওক আৰু এনেকৈ আমাৰ বছৰটোৰ প্ৰথম দিনটো শেষ হয় আপোনাৰ পিছে 1 জানুৱাৰী কেনে গ'ল কমেণ্ট কৰক আৰু যদি এতিয়ালৈ ভিডিঅ'টো চাই আছে ভালেই পাইছে চাগে যদি ভাল পাইছে এটা লাইক এটা কমেণ্ট আৰু প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি লওক কাৰণ ভাল ভিডিঅ' আৰু আহি আছে ধন্যবাদ